ইমান যে কই আছো যে পার্টনার নাই কারণে সরস্বতী পূজা চাব নাযাও বলি হেৰৌ সেইখন পূজা হে সদৌ অসম হানিমুন সন্মিলন নহয় যে পার্টনার নহলে তোক সোমাব নিদিব হেল্লো গাইজ তো সকলোৰে খবৰ বাৰু ভালনে তো আজি মই তোমালোকৰ আগত কবলৈ গৈ আছো কেইটামান অসমীয়া ফানি মিমছৰ বিষয়ে তো অকণমানো পলম নকৰি আজিৰ এই ভিডিঅটো এনজয় কৰা ৰাতি ভাবো দিনত পঢ়িম দিনত ভাবো ৰাতি পঢ়িম এইদৰেই চলি আছে মোৰ পঢ়া শুনা পৰীক্ষা হলত এখন বেঞ্চত দুজন অচিনাকি ল'ৰাও ফেন হৈ পৰে কিন্তু দুজনী ভাল বান্ধৱীও ইণ্ডিয়া ভাৰ্চেছ পাকিস্তান হৈ পৰে মই দেশৰ প্ৰধানমন্ত্ৰী হ'ব লাগিছিল মা কসম দেশখন সলনি কৰি দিলো হৈ ৰাতিপুৱাৰে পৰা গামোচা বুলি মোৰ পেটিকোটটো পিন্ধি আছা প্ৰথমে সেইটো সলাই লোৱা এক ঠেলা গোবৰ আনি দিম চুপচাপ ঘৰ লেপি থাকিবি চৈধ্য ফেব্ৰুৱাৰীত ফুলৰ সলনি লাক্স দি প্ৰপ'জ কৰা কাৰণ ইয়াত আছে হাজাৰ ফুলৰ সুবাস ইংৰাজীত কয় মুন অসমীয়াত কয় জুন মই কি কৰোঁ কি নকৰোঁ তই মাথা মাৰিবলৈ কোন প্ৰেমিকা ওচৰত থাকিলে হোটেলৰ বিল প্ৰেমিকা দূৰত থাকিলে মোবাইলৰ বিল প্ৰেমিকাই এৰি গুচি গ'লে মদৰ বিল ও ভাই মাৰো মুঝে মাৰো মাৰো মুঝে মাৰো মাৰো নহয় ইয়ে মজাক হো ৰহা হে এক সেকেণ্ড ইয়াৰ মজাক হো ৰহা কি সুন্দৰ লেট্ৰিং বনালে আছা মিস্ত্ৰীটোক পুৰস্কাৰ এটা দিম বুলি ভাবিছিলো চাল্লা পলাই গ'ল ভেলেণ্টাইন ডেৰ পাছত ছোৱালীবিলাকৰ কমন ডাইলগ বাবু মোক কিয় একাফুৰা কৰিলে তো ফ্ৰেণ্ডছ আজিলৈ ভিডিঅ'টো ইমানেই তো আজিৰ এই ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া তো ফ্ৰেণ্ডছ পুনৰ লগ পাম আন এটি ভিডিঅ'ত তেতিয়ালৈকে বা